পবিত্ৰ মক্কা শরীফলৈ যাত্ৰা কৰিব অসমৰ উমৰা হজযাত্ৰী। উল্লেখযোগ্য যে সৌদি আৰবৰ অতি পবিত্ৰ তীৰ্থস্থান মক্কা আৰু মদিনা দৰ্শন কৰি জীৱন ধন্য কৰিবলৈ পোৱাটো মুছলমান সম্প্ৰদায়ৰ প্ৰতিগৰাকী লোকৰ বাবে পৰম সৌভাগ্যৰ বিষয় বুলি গণ্য কৰা হয়। এই পবিত্ৰ তীৰ্থস্থান দৰ্শন কৰিবলৈ প্ৰতি বছৰে বিশ্বৰ বিভিন্ন প্ৰান্তৰ লাখ লাখ লোকেৰে ভৰি পৰে সৌদি আৰব। সমগ্র অসমৰ লগতে অসমৰ গোৱালপাৰা জিলাৰ পৰা আসাম ট্ৰেভেলস এজেন্সিৰ জৰিয়তে পবিত্ৰ মক্কালৈ ওবৰা হজ কৰিবলৈ 6 গৰাকী মহিলা আৰু 29 গৰাকী পুৰুষ মুঠ 35 গৰাকী লোক আজি লক্ষীপুৰ জাবে মছজিদত প্ৰশিক্ষণ লয়। অহা 15 আগষ্ট ৰাতিপুৱা 6:50 ওমৰা হজৰ বাবে গুৱাহাটীৰ পৰা মক্কালৈ উৰা মাৰিব হজযাত্ৰীসকল। সেই উদ্দেশ্যে আজি লক্ষীপুৰ জাবে মছজিদৰ আসাম ট্ৰেভেলস এজেন্সিয়ে এক প্ৰশিক্ষণ কাৰ্যসূচী আগবঢ়ায়। হজযাত্ৰাৰ পূৰ্বে এই প্ৰশিক্ষণ কাৰ্যসূচী অত্যন্ত জৰুৰী। হজযাত্ৰীৰ সুবিধা হোৱাকৈ আজিকালি বহুতো গ্ৰন্থ ওলাইছে যদিও এই প্ৰশিক্ষণ যাত্ৰাকালত সন্মুখীন হোৱা বাস্তৱায়িত অভিজ্ঞতাসমূহ শিকোৱা হয়। হজযাত্ৰা আৰম্ভণিৰ পৰা শেষলৈকে কি ধৰণে আগবাঢ়িব লাগে, ক'ত কি কৰিব লাগে, বিমানবন্দৰত ক'ত কি তথ্য দেখুৱাব লাগে, বিমানৰ ভিতৰত কি ধৰণৰ সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰিব লাগে, কিদৰে নামাজ পঢ়িব লাগে আদিৰ বিষয়ে বিস্তৃত প্ৰশিক্ষণ প্ৰদান কৰা হয়। এইখিনি ব্যৱহাৰিক জ্ঞান প্ৰতিগৰাকী হজযাত্ৰীয়ে থকাটো প্ৰয়োজন। এই প্ৰশিক্ষণত হজৰ প্ৰতিটো সৰু বৰ কথা শিকোৱা হয়, যেনে হজযাত্ৰীসকলক হজযাত্ৰা, মক্কা আৰু মদিনাত থকা খোৱা, পৰিবহণ, স্বাস্থ্য সুবিধা, সুৰক্ষা ব্যৱস্থা আদি বিষয়ে সকলো তথ্য প্ৰদান কৰা হয়। আসাম ট্ৰেভেলস এজেন্সিয়ে অসমীয়া হজযাত্ৰীসকলক কি কি সুবিধা আগবঢ়ায় শুনোৱা হওক এজেন্সিৰ কৰ্মকৰ্তাসকলৰ জৰিয়তে। একচুৱেলি অসম ট্ৰেভেলছ ছাৰ্ভিচ প্ৰভাইড কৰে, বিশেষকৈ হজ আৰু উমৰাৰ ছাৰ্ভিচ আমি বেছিকৈ প্ৰভাইড মানে চিন্তা কৰিছোঁ। লগতে আপোনাৰ অল টাইপ অফ ভিজা, যিকোনো ধৰণৰ ভিজা আমাৰ পৰা আপুনি এপ্লাই কৰিব পাৰিব, আমাৰ পৰা আপুনি পাবলৈ সক্ষম হ'ব। আৰু বিদেশত টুৰ পেকেজ, যেনেবা আপুনি ক'ৰবাত ফুৰিবলৈ যাব, টুৰ পেকেজ আমি প্ৰভাইড কৰোঁ। লগতে এয়াৰ টিকেট, ৰে'ল টিকেট, বাছৰ টিকেট, যিকোনো ধৰণৰ পাছপৰ্টৰ আপোনাৰ এপ্লিকেশ্যন, যেনিবা পাছপৰ্টৰ সমস্যা আদি আমি সমাধান কৰোঁ। এইবাৰ দেখা গৈছে হজযাত্ৰী বহুতকেইজন উমৰা হজৰ কাৰণে আপোনাৰ ইয়াতে বহুত ভিৰ দেখা পাইছোঁ। কিমানজন মানুহ উমৰা হজৰ কাৰণে আপোনালোকে কি কৰিছে? অঁ ধন্যবাদ, মই এইটো জনাবলৈ সুখী হ'ম যে অহা 15/8/2022 আমাৰ হজৰ পিছৰ প্ৰথম গ্ৰুপটো ইনশাল্লাহ যাবৰ কাৰণে প্ৰস্তুতি লৈছে। এইটো গ্ৰুপত আমি 35 হাজি আমি পঠাই আছোঁ। লগতে আমাৰ মানে গাইড এজন যাব আৰু মক্কা মদিনাত আমি অসমীয়া খানাৰ ব্যৱস্থাও কৰিছোঁ। কাৰণ আমাৰ অসমীয়া মানুহবিলাকৰ একচুৱেলি কি হয়, যেতিয়া আমি বাহিৰত ওলাই যাওঁ, অসমৰ বাহিৰে আমি অসমীয়াৰ খাদ্যটো আমি নাপাওঁ ক'তো। সেইটো আমাৰ কাৰণে বিশেষ এটা প্ৰব্লেম হৈ থাকে, সদায় সেইটো আমি প্ৰব্লেমটো ফেচ কৰি থাকোঁ। এইটো চিন্তাধাৰা আমি কৰি যোৱা ঈদৰ আগৰ পৰাই আমি টোটেল খাদ্যৰ যিটো প্ৰণালীটো আমি চেঞ্জ কৰি দিছোঁ। পেনেলটো চেঞ্জ কৰি পিনে আমি অসমীয়া খাদ্যৰ তাতে আমি যোগান ধৰা আৰম্ভ কৰিছোঁ। যোৱা ঈদৰ আগতো যিটো গ্ৰুপ আছিল, সেইটো গ্ৰুপত আমি অসমীয়া খানাই যোগান ধৰিছিলোঁ। এতিয়াও ইনশাল্লাহ আমি অসমীয়া খানা আমি যোগান ধৰিম, যাতে আমাৰ অসমীয়া হাজি অসমৰ পৰা যোৱা মানুহবিলাকৰ কোনো ধৰণৰ যাতে প্ৰব্লেম নহয়। লগতে যেতিয়া খানা যেতিয়া আমাৰ মানে ঠিকমতো নহয়, খানা যেতিয়া আমি ভালকৈ খাব নোৱাৰি, নিশ্চয় আমি আল্লাহৰ ইবাদত কৰোঁতে আমাৰ অসুবিধা হয়, কেতিয়াবা টোপনি নহয়, কেতিয়াবা প্ৰব্লেম হয়, বেমাৰ আজাৰ হয়। তো চ' আমি সদায় অসমৰ গৌৰৱ সদায় সকলো জেগাতে ধৰি দাঙি ৰাখিবলৈ চেষ্টা কৰি আছোঁ। এইটো কিমান দিনৰ পৰা আপোনালোকে অপেনিং কৰিছে, খুলিছে আসাম ট্ৰেভেলছ? আসাম ট্ৰেভেলছ 2017 ৰেজিষ্ট্ৰেশ্যন হয়, 2017 পৰা কাম চলি আছে। আপুনি তাতে কোনটো পদত আছে? মই অসম ট্ৰেভেলছৰ মেনেজিং ডিৰেক্টৰত আছোঁ। এইটো গোটেই অসম জুৰি প্লাই অসমৰ যিকোনো মানুহে আপোনাৰ ইয়াতে আহি টিকট ল'ব পাৰে, আপোনাৰ থ্ৰুদি যাব পাৰে? অঁ, একচুৱেলি এইটো গোটেই অসম বুলি ক'লে ভুল হ'ব, অল ইণ্ডিয়াৰ পৰা আপুনি যিকোনো জেগাৰ পৰা যিকোনো ঠাইৰ পৰা আপুনি যোগাযোগ কৰি কিনে আমাৰ পৰা ভিজা, টিকেট, এভৰিথিং আপুনি কালেক্ট কৰিব পাৰে। जो टिकट जो इकोनॉमी बुकिंग करते हैं जो भी हाजी, तो इस पैकेज के अंदर हम जो है हाजियों को एक आइडेंटिटी कार्ड हम प्रोवाइड करते हैं, जो उसमें उनका सारा आइडेंटिटी प्रूफ रहता है। दूसरा है कि उसको एहराम का कपड़ा हम दिए देते हैं, और एक जो है पासपोर्ट का बैग रखने के लिए, पासपोर्ट
टिकट वीज़ा वगैरह रखने के लिए, मोबाइल वोबाइल रखने के लिए, जो भी चीज़ें हैं कुर्सिया वगैरह पर्स रखने के लिए ये बैग हम प्रोवाइड करते हैं, तो इन पैकेज के अंदर है। और एक जो हमारा आसाम की एक शिहार है, एक गमछा है, ये गमछा हम प्रोवाइड करते हैं जी, ताकि वहाँ जाके पहचान सके कि आसाम के लोग पहचान सके कि भाई ये आसाम से आए हुए हैं, इंडिया आसाम के कल्चर है और ये गमछा आसाम की एक शिहार में से। सुनते हमार बहुदिन आशा है जो आमी पवित्र मक्का भूमि और मदीना शरीफ जियारत करीम, मने मने बहुदिन कल्पना। आज आमार आसाम ट्रेवल्स जरिए आमी लक्ष्मीपुर एलाकार परा प्राय 30 जन मान यात्री पवित्र मक्का भूमि और मदीना मनोहरालय रवाना हार कारण इतिमध्ये प्रस्तुति सम्पूर्ण कर पेलालो। आज आमार एक प्रशिक्षण शिविर आछिल आमार लक्ष्मीपुर जामे मस्जिदत। আমি মসজিদের সম্পাদক আর সভাপতি দুজনেই, হয়তো আমিও উমরা হজ যাত্রী, একে গ্রুপতে গই আছো। তো আজির শিবিরত আমার ভালেখিনি কথা আলোচনা হল, জীবনের একটা অনভিজ্ঞ বস্তু আমি বহুত শিকিবলগীয়া আছিল, আজি শিকিব পারিল। আমার যিসকলে আসাম ট্রেভেলর কর্মকর্তা বহুত ভালেখিনি আমাক ট্রেনার করিলে, আজি আমার ভাই হিফজুর রহমান মাদানী সাহেব, আমার সাথী আমার আব্দুল সালাম মাদানী ভাই, লগত আছে আমার আসাম ট্রেভেলসর ভাই মদিউর রহমান মাদানী সাহেব, আমার ভাই শাহানুর ইসলাম, সিহঁতর অক্লান্ত পরিশ্রমর জড়িয়ে আজি আমি লক্ষ্মীপুর জামে মসজিদের পরা পুরা এটা উমরা হজ যাত্রীর টিম যে মক্কা মদিনালে যাব পারিল, এইটা আমার এই অঞ্চলের কারণে এটা গৌরবর বিষয়। কারণ আমি আগতে উমরাত যাবলগীয়া হলে গোয়ালপাড়া যোগাযোগ করিব লাগেছিল, বা বিভিন্ন সময়ত আমি কলিকাতাতো যোগাযোগ করবলগীয়া হয়েছিল, কলিকাতার পর আমার লক্ষ্মীপুরের মানুষ উমরা হজত বা হজত যাবলগীয়া হয়েছিল। এটা আমি কবলগিয়া গেলে আমার ঘরের পরাই, আমি লক্ষ্মীপুর জামে মসজিদের পরাই যদি কোনোভাবে ভাবে যে আমি মক্কা মদিনা জিয়ারত করিম, যোগাযোগের কারণে নির্ভরযোগ্য প্রতিষ্ঠান আমার লক্ষ্মীপুর জামে মসজিদ। মাশাল্লাহ আমার আসাম ট্রেভেলসর কর্মকর্তা সকলে রুমও লৈছে, আমার অফিসও আছে লক্ষ্মীপুর হালুয়াপাড়াত, আপনাদেরকে চাই আছে অ্যাড্রেস দিয়া আছে ইয়াতে, যদি কোনোভাবে উমরাত বা হজত যাবর কারণে নিয়োগ করেছে বা মনস্থ করেছে, আপনাদের এই নম্বর যোগাযোগ করব, যোগাযোগ করলে ইনশাল্লাহ আপনাদের খুব কম খরচত, যে আজি আমি গই আছো মাত্র 90,000 টাকাত আমি মক্কা মদিনার জিয়ারতত গই আছো। আজির দিনত এই 2022 সনের যেটা আমি আগস্ট মাসের 15 তারিখত গই আছো, আগস্ট মাসের 15 তারিখত আমি বিভিন্ন ঠাইত খবর লৈছো, বিভিন্ন ট্রেভেলার সকলের লগত আলোচনা করছো, ইমান কম খরচত আজির দিনত কোনো ট্রেভেলারে আমাক লব করা নাই, কোনোবাই 1,35,000 লই আছে, কোনোবাই 1,25,000 লই আছে, কোনোবাই 1,10,000 লই আছে, কোনোবাই 1,07,000 লই আছে, কিন্তু 90,000 লবলগীয়া এইখিনি কথা শুনার লগে লগে ট্রেভেলার সকলের মাথায় নষ্ট হয়ে যায়, কোনোবাই আচরিত হয়ে যায়, ইমান কম খরচত 90,000 কেনেকে লই যাব। মাশাল্লাহ আমার আসাম ট্রেভেলসর আমার সাথী ভাইবিলাকে কর্মকর্তা সকলে খুব কম মার্জিনত কবলগীয়া হলে কি জানি সিহঁতর পকেটের পরাও কিবা যাব পারে এই সফরত, তথাপি সিহঁতে যে অক্লান্ত পরিশ্রম করি আমাক লই গই আছে, তার কারণে আমি উমরা হজ যাত্রী সকলের তরফের পরা তেওঁলোকক আন্তরিক অভিনন্দন আর শুভেচ্ছা জ্ঞাপন করছো। মাশাল্লাহ আজির প্রশিক্ষণ শিবিরত আমি ভালেখিনি কামিয়াব হলো, কেনেকে মক্কা মদিনার জিয়ারত করিব লাগিব আমাক শিকাই দিলে সিহঁতে, ট্রেইনার সকলে ভালকে শিকাই দিলে, লগতে আমার সফরত কেনেকে যাব লাগিব, কি প্রস্তুতি কেনেকে লব লাগিব, এই বিষয়ে আমার মানে বিতং আলোচনা হল। সর্বশেষত আমাক খিদমত করেছে সিহঁতে, মাশাল্লাহ একটা ব্যাগ দিছে, এহরামর কাপড়ও দিছে, লগতে আমার অসমর ঐতিহ্য একটা অসমীয়া গামোচা দিছে, আইডেন্টি কার্ড আপনাদের চাই আছে, লগত আইডেন্টি কার্ডও দিছে, যিখিনি সাথীক আমি মাতি আনিছিলাম ইয়াত দাওয়াত দি পেলাই ভালেখিনি মানুষ হয়েছিল, প্রায় 150 মানুষের একটা আয়োজন হয়েছিল, মাশাল্লাহ সকলে সন্তুষ্ট প্রকাশ করেছে, আর আমার যিখিনি যাত্রী আছে যাত্রী সকলেও আনন্দিত হয়েছে, নথ উৎপল্লিত হয়েছে যে আগন্তুক দিনত যদি আমার অঞ্চলের পরা কোনোবাই উমরা বা হজত যাব কারণে নিয়ত করে যোগাযোগ করিলে খুব কম খরচত নিহতর লগত যে যাব পারিব, এই কথা আজি আমার অনুধাবন হয়েছে। মাশাল্লাহ, ধন্যবাদ। নিউজ টেক্স রিপোর্ট, জি নিউজ প্রেস।